সৰুতে ভাবিছিলোঁ ডাঙৰ হ'লে স্বাধীন হ'ব পাৰিম আৰু যি মন যায় তাকে কৰিব পাৰিম। আৰু এতিয়া ডাঙৰ হৈ স্বাধীন হ'লোঁ, কিন্তু সুখীহে হ'ব নোৱাৰিলোঁ। চকুৱে নাকান্দে, অন্তৰখনেহে কান্দে। চকুৰেতো কেৱল চকুলোহে নিগৰি আহে। এনেই ক'লা, বগা, শকত, ক্ষীণ, জাতি অজাতি সকলোৰে লগতে চলি যাব। কিন্তু যেতিয়া সমাজৰ সন্মুখত মান সন্মান আৰু লাজৰ কথা আহি পৰিব, তেতিয়া কিন্তু মুখা পিন্ধা ভদ্ৰজন হৈ ভালৰো ভালটোকহে নিজৰ বুলি সমাজক চিনাকি দিব। অপ্ৰিয় কিন্তু সত্য।